আমি গোটেই কথাখিনি আজি পৰ্যালোচনা কৰি চালোঁ। আজিৰ আমাৰ কেছটো সম্পৰ্কত আমি যিখিনি আগবাঢ়িছোঁ সেইবিলাক কথা আমি পাতিছোঁ, আৰু যাতে এনেকুৱা ঘটনা হ'ব নোৱাৰে তেখেতে দিছে নিৰ্দেশ দিছে যাতে এনেকুৱা পূৰা প্ৰতিৰোধমূলক ব্যৱস্থা ল'ব লাগে আৰু কেছটো সম্পৰ্কত উচিত তদন্ত হ'ব লাগে। আমি যাতে আমাৰ যিখিনি কেছটো সম্পৰ্কত প্ৰগ্ৰেছ হৈছে সেইখিনি আমি কৈছোঁ। চাওঁচোন এতিয়া কেনেকুৱাখিনি ভিতৰুৱা কথা ওলাই গোটেই ইণ্টাৰভিউচনটো ওলাব, কেনেকৈ ব্যক্তি কেনেকুৱা ধৰণে জড়িত হৈ পৰিছে, তো গোটেইখিনি আমি আজি যিহেতু তাৰ গোটেই ঘণ্টামানৰ ভিতৰতে আমি গোটেই কেছটো ব্ৰেকথ্ৰু এটা পাইছোঁ। ফলৰ পৰা চাবলৈ গ'লে আমি নতুন নতুন ধৰণৰ কথা কিছুমান ওলাব পাৰোঁ, সেইখিনি আমি চাইছোঁ আৰু তেনেকৈ আমি কৰিবলৈ ব্যৱস্থা লওঁ। এই সম্পৰ্কত আমি কৈছোঁ আমাৰ যাতে যে আমি আমাৰ ফলৰ পৰা যিখিনি ব্যৱস্থাবিলাক আমি লৈছোঁ আমাৰ যথেষ্ট কৰিছে তেওঁলোকক ঠাই আছে য'ত উদ্যোগন বিকাশ কৰিব পাৰে বা উদ্যোগন কৰিব পাৰে, কিন্তু যদি তেনেকুৱাবিলাক আছে সেইবিলাকতো আমাৰ এইখিনিতে অভিযান চলাইছোঁ আৰু ভৱিষ্যতে তেনেকুৱা বনোৱা অভিযান চলোৱাৰ লগতে যিবিলাক আমি মানুহৰ লগত ৰাইজৰ লগত যিবিলাক নতুন কথা হৈছে তাত ৰাইজকো কোৱা হৈছে বা বিজনেছ কমিউনিটিৰ লগতো কোৱা হৈছে যাতে যিহেতু প্ৰয়োজন তেওঁলোকে চিকিউৰিটি বা তেওঁলোকৰ নিজৰ চি চি টি ভি ৰাখিবলৈ কৰাৰ কাৰণে গোটেইখিনি কথা আমি ইতিমধ্যে আমি কিছুমান ষ্টেপ লৈছোঁ। এতিয়া আমি গোটেইখিনি কথা ক'ব পৰা নাযায়, আমি যিহেতু কালি ৰাতিপুৱাই কথাটো ভাবি আছোঁ যিখিনি সেইখিনি কৈছে আৰু সেইখিনি চাওঁ আৰু কিবা যদি পাওঁ।